দ্বিতীয় অধ্যায় হে মোৰ বোপাহত তোমালোকে যেন পাপ নকৰা এই আশয়েৰে মই তোমালোকলৈ এইবোৰ কথা লিখিছোঁ আৰু কোনোৱে যদিও পাপ কৰে তথাপি পিতৃৰ আগত আমাৰ সহায়কৰ্তা ধাৰ্মিক যিচু খ্ৰীষ্ট আছে আৰু তেওঁৱেই আমাৰ পাপৰ প্ৰায় চিত্ৰ কেৱল আমাৰেই নহয় গোটেই জগতৰো আৰু আমি তেওঁৰ আজ্ঞাবোৰ যদি পালন কৰোঁ তেন্তে তাৰ দ্বাৰাই আমি জানো যে তেওঁক জানিলোঁ মই তেওঁক জানিলোঁ ইয়াকে বুলি যিকোনোৱে তেওঁৰ আজ্ঞাবোৰ পালন নকৰে তেওঁ মিছলীয়া আৰু তেওঁৰ অন্তৰত সত্য নাই কিন্তু যিজনে তেওঁৰ বাক্য পালন কৰে তেওঁৰ অন্তৰত ঈশ্বৰৰ প্ৰেমস্বৰূপেই সিদ্ধ হ'ল তাৰ দ্বাৰাই আমি জানো যে তেওঁত আমি আছোঁ মই তেওঁত থাকোঁ এই বুলি যিকোনোৱে কয় তেওঁ যেনে আচৰণ কৰিলে তেওঁ তেনে আচৰণ কৰা উচিত হে প্ৰিয়বিলাক মই তোমালোকলৈ কোনো নতুন আজ্ঞা লিখিছোঁ এনে নহয় কিন্তু আদিৰে পৰা তোমালোকে যি পালা এনে পুৰণি আজ্ঞা লিখিছোঁ তোমালোকে যি বাক্য শুনিলা সেয়ে সেই পুৰণি আজ্ঞা আকৌ মই তোমালোকলৈ নতুন আজ্ঞা লিখি লিখিছোঁ এই কথা তেওঁত আৰু তোমালোকত উভয়তে সত্য হয় কিয়নো আন্ধাৰ গুচি যাব লাগিছে আৰু সম্প্ৰতি প্ৰকৃত পোহৰ হৈ আহিছে মই পোহৰতে আছোঁ এইবুলি যিকোনোৱে নিজ ভাইক ঘীন কৰে তেওঁ এতিয়ালৈকে আন্ধাৰতে আছে যিকোনোৱে নিজ ভাইক প্ৰেম কৰে তেওঁ পোহৰতে থাকে আৰু তেওঁৰ অন্তৰত বিঘ্নজনক একো নাই কিন্তু যিকোনোৱে নিজ ভাইক ঘীন কৰে তেওঁ আন্ধাৰতে আছে আন্ধাৰতে ফুৰে আৰু কলৈ যায় তাক নাজানে কাৰণ আন্ধাৰে তেওঁৰ চকু অন্ধ কৰিলে হে বোপাহঁত তেওঁৰ নামৰ গুণে তোমালোকৰ পাপ ক্ষমা কৰা হ'ল এইকাৰণে মই তোমালোকলৈ লিখিছোঁ হে পিতৃবিলাক যিজনা আদিৰে পৰা আছে তেওঁক তোমালোকে জানিলা এইকাৰণে তোমালোকলৈ লিখিছোঁ হে ডেকাবিলাক তোমালোকে পাপ আত্মাক জয় কৰিলা এইকাৰণে তোমালোকলৈ লিখিছোঁ সেই শিশুবিলাক তোমালোকে পিতৃক জানিলা এইকাৰণে তোমালোকলৈ লিখিলোঁ সেই পিতৃবিলাক যিজনা আদিৰে পৰা আছে তেওঁক তোমালোকে জানিলা এইকাৰণে তোমালোকলৈ লিখিলোঁ সেই ডেকাবিলাক তোমালোক বলৱন্ত আৰু ঈশ্বৰৰ বাক্য তোমালোকৰ অন্তৰত থাকে আৰু তোমালোকে পাপ আত্মাক জয় কৰিলা এইকাৰণে তোমালোকলৈ লিখিলোঁ তোমালোকে জগতক বা জগতত থকা বিষয়বোৰক প্ৰেম নকৰিবা কোনোৱে যদি জগতক প্ৰেম কৰে তেন্তে পিতৃৰ প্ৰেম তেওঁৰ অন্তৰত নাই কিয়নো জগতত যি সকলো আছে অৰ্থাৎ মাংসৰ অভিলাষ চকুৰ অভিলাষ জীৱনকালৰ গৰ্ব এইবোৰ পিতৃৰ পৰা উৎপন্ন নহয় জগতৰ পৰাহে হয় জগত আৰু তাৰ অভিলাষ গুচি যাব লাগিছে কিন্তু যিজনে ঈশ্বৰৰ ইচ্ছা পালন কৰে তেওঁ চিৰকাললৈকে থাকে সেই শিশুবিলাক শেষকাল উপস্থিত হৈছে আৰু খ্ৰীষ্টাৰী আহিব লাগিছে এই যি কথা তোমালোকে শুনিলা সেইদৰে এতিয়াই অনেক খ্ৰীষ্টাৰী হ'ল ইয়াৰ দ্বাৰাই আমি জানো যে শেষকাল উপস্থিত হৈছে তেওঁবিলাক আমাৰ মাজৰ পৰা ওলাই গ'ল কিন্তু আমাৰ সম্বন্ধীয় নাছিল কিয়নো আমাৰ সম্বন্ধীয় হোৱা হ'লে আমাৰ লগত থাকিলহেঁতেন কিন্তু তেওঁবিলাক প্ৰকাশিত হ'বলৈ অৰ্থাৎ তেওঁবিলাক সকলোৱেই যে আমাৰ সম্বন্ধীয় নহয় এইয়ে প্ৰকাশিত হ'বলৈ তেওঁবিলাক ওলাই গ'ল তোমালোকে হ'লে পবিত্ৰ জনাৰ পৰা অভিষেক পালা তাতে তোমালোকে সকলোকে জানা তোমালোকে সত্যকে নাজানা বুলি যে মই তোমালোকলৈ লিখিলোঁ এনে নহয় কিন্তু তোমালোকে তাক জনাৰ কাৰণে আৰু কোনো মিছা যে সত্যৰ পৰা উৎপন্ন নহয় তাৰ কাৰণেহে লিখিলোঁ যীশু যে সেই অভিষিক্ত জনা ইয়াক যিজনে অস্বীকাৰ কৰে তেওঁৰ বাহিৰে আৰু আচল মিছলীয়া কোন আছে সেইজনে খ্ৰীষ্টাৰী তেওঁ পিতৃ আৰু পুত্ৰকো অস্বীকাৰ কৰে যিজনে পুত্ৰক অস্বীকাৰ কৰে তেওঁ পিতৃকো পোৱা নাই কিন্তু যিজনে পুত্ৰক স্বীকাৰ কৰে তেওঁ পিতৃকো পালে তোমালোকে আদিৰে পৰা যি শুনিলা সেয়ে তোমালোকৰ অন্তৰত থাকক সেই আদিৰে পৰা শুনা কথা তোমালোকৰ অন্তৰত যদি থাকে তেন্তে তোমালোকেও পুত্ৰত আৰু পিতৃটো থাকিবা এয়ে তেওঁ আমাৰ আগত প্ৰতিজ্ঞা কৰা প্ৰতিজ্ঞা অৰ্থাৎ অনন্ত জীৱন যিবিলাকে তোমালোকক ভুলায় তেওঁবিলাকৰ বিষয়ে মই এইবোৰ কথা লিখিলোঁ তেওঁৰ পৰা তোমালোকে যি অভিষেক পালা সেয়ে তোমালোকৰ অন্তৰত থকাত কোনোৱে যেন তোমালোকক শিক্ষা দিয়ে তোমালোকৰ এনে প্ৰয়োজন নাই কিন্তু তেওঁৰ সেই অভিষেকে যেনেকৈ সকলো বিষয়তে তোমালোকক শিক্ষা দিছে আৰু সেয়ে যেনেকৈ সত্য মিছা নহয় আৰু সেয়ে যেনেকৈ তোমালোকক শিক্ষা দিলে তেনেকৈ তোমালোক তেওঁতে থাকা আৰু এতিয়া সেই বোপাহত যাতে তেওঁ প্ৰকাশিত হ'লে আমি হাঁহিয়াল হ'ম আৰু তেওঁৰ আগমনৰ কালত তেওঁৰ পৰা লজ্জিত নহ'ম তাৰ কাৰণে তেওঁতেই থাকা তেওঁ ধাৰ্মিক ইয়াকে যদি জানা তেন্তে যিকোনোৱে ধৰ্ম আচৰণ কৰে তেওঁ যে তেওঁৰ পৰা জন্ম পোৱা হয় তাকো তোমালোকে জানা